আছো নতুন আৰু ধামাল ভিডিঅ'টো। আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আজি ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈকে চাব। ভিডিঅ'টো চাই বহুত ভাল পাব। অনলাইন ক্লাছ কৰি হৈছে কাৰণে মই ব্লগ ষ্টাৰ্ট কৰিছিলোঁ। আজি মোৰ বাই বাৰ্থডে আছিলে। আজি ভিডিঅ'টো চাব, সঁচাকৈ ধামাল হ'ব। আজি ভিডিঅ'টো নোচোৱাকৈ নাচাৰিব। মোৰ মায়ে বহুত ধুনীয়া কেক বনায়। আপোনালোকে অৰ্ডাৰ কৰিবলৈ মন আছে যদি ইয়াৰ দিয়ে অৰ্ডাৰ কৰিব। বাৰ্থডে পাৰ্টিলে তেতিয়া ভিডিঅ'টো চাই থাকিবি। আমি চাই থাকক ভিডিঅ'টো। সজনা জি তেরে বিনা দিয়া লাগে না। আজি ভিডিওটো ইয়াতে এন্ড কৰিম বুলি ভাবিছো। ভিডিওটো ভাল পালে লাইক কৰিব, শেয়াৰ কৰিব, সাবস্ক্রাইব কৰিব, বেল আইকনটো দবাই দিব। যদি বেয়া পাই ডিসলাইক এটা কৰি দিব। আৰু যদি আনসাবস্ক্রাইবো কৰিব তাৰ পিছত ঠিক আছে।